মাধ্য ইংৰাজী বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ আজি যি সংবাদমেল অনুষ্ঠিত কৰা হৈছে গুৱাহাটী প্ৰেছ ক্লাবত, তাৰ উদ্দেশ্য একেটা এটাই, যে আমাৰ 2017 চনৰ আইন আৰু সংশোধনী আইন 2018 চনৰ মতে আমাৰ সকলো বা সম্পূৰ্ণ ক্ৰাইটেৰিয়া আপোনাৰ ফুলফিল হৈ আছে। যদি সকলো আমাৰ সম্পূৰ্ণ ক্ৰাইটেৰিয়া ফুলফিল হৈ আছে, শিক্ষাগত অৰ্হতা অষ্টম শ্ৰেণী আমি উত্তীৰ্ণ হৈ আছোঁ, তাৰপাছত আপোনাৰ তেনেহ'লে চৰকাৰে আমাকতো ফিক্সড পে দিয়াৰ বা 8000 টকা দিয়াৰ কোনো কথাই নাহে। আৰু আমাৰ আইনমতে যদি 2017 চনৰ আৰু 2018 চনৰ আইনত আছে যে আমাৰ কোনো ক্ৰাইটেৰিয়া নাইকিয়া, মানে শিক্ষাগত অৰ্হতা যিটো আছে সেইখিনি আছে, সেইখিনি থকাৰ উপৰিও আমাক চৰকাৰে NPSৰ যিটো পেঞ্চনৰ যিটো হেৰি আছে, পুৰণা পেঞ্চন নীতিত আমাক পেলাই আমাৰ পুৰণা পেঞ্চন দিব লাগে। কাৰণ আমাৰ সতীৰ্থসকলৰ আপোনাৰ প্ৰায় ছমাহ, এবছৰ, তিনিমাহ, দুমাহ, 3 বছৰ, 4 বছৰ, 5 বছৰ এনেকুৱা আছে অৱসৰ ল'ব। কিন্তু অৱসৰৰ দিন চাপি অহাৰ লগে লগে সিহঁতৰ পৰিয়ালক পোহপাল কেনেকৈ দিব বা ল'ৰা ছোৱালীকেইটাক সংস্থাপন কেনেকৈ দিব, পেঞ্চনটো পালে অলপ আপোনাৰ সুবিধা হয়। সেইকাৰণে সেই পেঞ্চনৰ নীতিটোও, পেঞ্চনখিনিও চৰকাৰে সোনকালে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মোকলাই দিবৰ কাৰণে মই আপোনালোকৰ যোগেদি অনুৰোধ কৰিছোঁ। আৰু আমাৰ প্ৰথম দাবী যিটো আমাৰ আইনমতেদি আমাৰ সেই ক্ৰাইটেৰিয়া সম্পূৰ্ণ হৈ আছে, শিক্ষাগত অৰ্হতা আমাৰ সম্পূৰ্ণ হৈ আছে, সেইকাৰণে আমাক অন্য অসমৰ অন্যান্য ৰাজ্যিক কৰ্মচাৰীৰ দৰে আপোনাৰ সম্পূৰ্ণ হাৰত দৰমহা স্কেল পে দিয়ে। আৰু 1/1/2021 চনৰ পৰা হোৱাকৈ আমাৰ এই দুবছৰৰ বকীয়া টকাটো দিবৰ কাৰণে আপোনালোকৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু মাননীয় শিক্ষামন্ত্ৰী মহোদয় আৰু মাননীয় শিক্ষা বিভাগৰ মুখ্য উপদেষ্টা মহোদয়ক আমি কৰজোৰে আমাৰ সন্থাৰ তৰফৰ পৰা অনুৰোধ কৰিছোঁ।